হৈছে কেবিনেটৰ আজিৰ কেবিনেটৰ মুখ্য সিদ্ধান্তখিনি আপোনালোকক জনাব বিচাৰিছো। আপোনালোকে জানে যে কিছুদিন আগত আমাৰ চৰকাৰে একেলগে 46,703 লোকক চাকৰি একেলগে খানাপাৰা ফিল্ডতে একেলগে চাপ নিযুক্তি পত্ৰ প্ৰদান কৰিছিল আৰু সেই নিযুক্তি পত্ৰ দিয়াৰ সময়ত থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ আমাৰ কমিশ্যনৰ জৰিয়তে পৰীক্ষা পাতি কমিশ্যনৰ জৰিয়তে থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ প্ৰায় 26,000 যুৱক যুৱতীক চাকৰি দিয়া হৈছিল। আৰু সেই থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেড কমিশ্যনত যিসকলে ইকুৱেল কাট অফ মাৰ্ক পাইছিলে, মানে কাট অফ মাৰ্ক ইকুৱেল আছিল, কিন্তু তেওঁলোকৰ যিহেতু পোষ্ট নাছিলে সেইকাৰণে চিনিয়ৰিটি বেচিছত বাকীসকলে দিয়া হৈছিল, চিনিয়ৰিটি কম কাৰণে তেওঁলোকে পোৱা নাছিলে। সেই ইকুৱেল কাট অফ মাৰ্কছ পোৱা ফ'ৰ্থ গ্ৰেডত 637 আৰু থাৰ্ড গ্ৰেডত 193 এই লোকসকলে যে ইকুৱেল মাৰ্কছ পাইছিলে আৰু এতিয়া জইনিঙৰ পিছত যিহেতু বহুত পোষ্ট কিছু পোষ্ট খালী হৈ গৈছিলে সেইকাৰণে এই ইকুৱেল কাট অফ মাৰ্কছ পোৱা লোকসকলে এতিয়া আজি কেবিনেটে এপ্ৰুভ কৰিছে তেওঁলোকে সেই চাকৰিটো মানে যেতিয়া খালী পোষ্ট আছে সেই পোষ্টত তেওঁলোকে চাকৰি পাব। তাৰ মানেটো হ'ল যে সেই সময়ত তেওঁলোকে ইকুৱেল মাৰ্কছ পাইছিলে, কাট অফ ইকুৱেল আছিলে, কিন্তু ইকুৱেল থাকিলে নিয়মটো হ'ল যে চিনিয়ৰিটিৰ বেচিছত পাব। তেওঁৰ চিনিয়ৰ যোন হয় নেটৱৰ্ক পাৰ্টত যোন চিনিয়ৰ হ'ব তেওঁলোকে সেই হিচাপত গৈছিলে, কিন্তু যিহেতু বহুতে কিছু সংখ্যকে জইন নকৰিলে আৰু ইকুৱেল কাট অফ মাৰ্কছ থাকিলে এইখন কোনো ৱেটিং লিষ্ট নহয়, এইখন হ'ল ছেম এক্সামৰ ছেম ইকুৱেল মাৰ্কছ কাট অফ মাৰ্কছ হ'ব পাইছে, মানে ইকুৱেল কাট অফ মাৰ্কছত তেওঁলোকে পাইছিলে, কিন্তু ৰুলে যেহেতু কৈছিলে যে পোষ্ট নাথাকিলে তেওঁলোকে চিনিয়ৰিটি বেচিছত যাব। এতিয়া যিহেতু পোষ্ট আছেই, কাৰণ কিছুমানে দুটা পোষ্টত পাইছিলে, কোনোবাই বেলেগত চাকৰিত কোনোবাই জইন নকৰিলে, গতিকে পোষ্ট আমাৰ খালী আছে। মানে ইকুৱেল কাট অফ মাৰ্কছ পোৱা থাৰ্ড গ্ৰেডৰ 198 আৰু ফ'ৰ্থ গ্ৰেডৰ 637 লোকে ইকুৱেল কাট অফ মাৰ্কছ পাইছিলে, তেওঁলোকে এতিয়া সেই চাকৰিটো সেই ভেকেণ্ট পোষ্টত তেওঁলোকে চাকৰিটো পাব। গতিকে সেই সিদ্ধান্তটো আজি কেবিনেটে লোৱা হৈছে। কেবিনেটৰ এই সিদ্ধান্ত মৰ্মে সেইসকল লোকে সুন্দৰভাৱে এই চাকৰিত যোগদান কৰিব পাৰিব। দ্বিতীয়তে আপোনালোকে জানে যে আমাৰ চৰকাৰে যেতিয়া গিনিজ বুকৰ ৱৰ্ল্ড ৰেকৰ্ডৰ বিহু বা 11,000 যুৱক যুৱতীয়ে বিহু পাৰফৰ্ম কৰিছিল, সেই সময়তে কোৱা হৈছিলে যিসকলে এই বিহুত অংশগ্ৰহণ কৰিছিল তেওঁলোকক আমি 25,000 তেওঁলোকৰ একাউণ্টত দিয়াৰ কথা কৈছিলোঁ। আৰু অহা এই মাহৰ 30 তাৰিখ আৰু অহা মাহৰ 1 তাৰিখ তাৰমানে 30 জুন আৰু 1 জুলাই দিনাখন সমগ্ৰ অসমতে বিভিন্ন মন্ত্ৰীৰ উপস্থিতিত এই লোকসকলৰ তেওঁলোকৰ পাবলগীয়া 25,000 ডিবিটি যোগে তেওঁলোকৰ একাউণ্টত দিয়া হ'ব আৰু এখন চাৰ্টিফিকেট যি দিয়াৰ কথা আছিল মন্ত্ৰীসকলৰ উপস্থিতিত তেওঁলোকক চাৰ্টিফিকেট দিয়া হ'ব আৰু সেইদিনাখনেই তেখেতসকলৰ একাউণ্টত এই 25,000 দিয়া হ'ব। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ডিব্ৰুগড় আৰু শোণিতপুৰত থাকিব আৰু বাকী বিভিন্ন মন্ত্ৰী বিভিন্ন জিলাত থাকিব। ইয়াৰ আগদিনাখনে মই জিলাসমূহ কৈ দিছিলোঁ, সেইমতে তেওঁলোকে সেই জিলাসমূহত থাকি এই টকাটো দিব আৰু সেই বিভূতি বা আমাৰ মহিলাসকলক সেইধৰণে তেওঁলোকৰ চাৰ্টিফিকেট হ'ব তাক জিলাই জিলাই প্ৰদান কৰিব। আপোনালোকে জানে যে আমাৰ অসম চৰকাৰৰ নুমলীগড় ৰিফাইনেৰীত আমাৰ 26% শ্বেয়াৰ আছে আৰু এই 26%ৰ যিটো ইকুইটি এডিশ্যনেল ইকুইটি শ্বেয়াৰ বা আমাৰ 26% শ্বেয়াৰৰ যিটো ইনভেষ্টমেণ্ট সেইটো টোটেল ইনভেষ্টমেণ্টটো 823 crore আজি কেবিনেটে এপ্ৰুভেল কৰিছে আৰু তাৰে ফাৰ্ষ্ট কলটোৰ কাৰণে 205.73 crore আমি এই কেইদিনৰ ভিতৰত আমি লোবলগৰ ইকুইটি শ্বেয়াৰৰ পইচাটো আমি দিম। গতিকে